Hi guys, মই এতিয়া নিউ ইণ্ডিয়া ইঞ্চুৰেঞ্চ অফিচতে আহি কিনে আছে। এইটো ভিডিঅ'ৰ মই আপোনালোকে ইঞ্চুৰেঞ্চ কিনে ক্লেইম কৰিবলৈ লাগে এইটো মই প্ৰেক্টিকেলি দেখাব দেই আপোনালোকে। গাড়ীতে ইঞ্চুৰেঞ্চ থাকিলে ক্লেইম কৰিবলৈ কাৰণে এইটো বেছিভাগ ভাবে ঝামেলা কাম আছে, আলচি আছে না হ'লে 1 ঘণ্টা কামেই আছে দেই। মই আপোনালোকে এইটো প্ৰচেছখন দেখাব দেই ভিডিঅ'টো ফুল চাবি। এইটো ভিডিঅ'তে মই ইঞ্চুৰেঞ্চ কিনে ক্লেইম কৰিবলৈ লাগে এইটো শ্বেয়াৰ কৰিবলৈ আছে আৰু এইটো প্ৰচেছ কাৰণে ইয়াতে এইটো মই লগা কাজিন ব্ৰ আছে, তাই ইঞ্চুৰেঞ্চতে কাম কৰে, মিষ্টাৰ ৱাটি। তাইৰ পৰাহে আমি এনেকৈ ইঞ্চুৰেঞ্চ ক্লেইম কৰিবলৈ প্ৰচেছখনটো ফাৰ্ষ্ট পৰা লাষ্টক তাইহে জনাই দিব দেই। তো এতিয়া আমি লগতে গাড়ী এটা আহি আছে, এইটো তাইৰ পৰাই ক'ব এতিয়া আমি এনেকৈ একবাৰ কৈ দিবি এইটো। ওকে, এইটো গাড়ীটো ক্লেইম কৰিব আনি কিনে আছে গেৰেজ এতিয়া। তো এনেই এক্সিডেণ্টটো কেনে হৈছে মোক দেখাই দিব। এইটো জেগাতে লাগিছে বাম্পাৰতে না, আৰু হুইল দিয়ে দেখি আছে আপুনি, হুইলৰ হুইলটো পূৰা লাগি ওলাই দিছে লগতে, আৰু দৌৰতে এইটো পূৰা ভিতৰি সোমাই দিছে, স্ক্ৰাচখন ওলাই দিছে। এইটো লগা দাম দেই দোকানটো চব বেয়া হৈ গৈছে, আৰু মিৰৰটো দেখি আছে এইটো পূৰা ভাঙিছে, আৰু চাইড গ্লাছ এইটোতো পূৰা ভাঙি কিনে টুকুৰা হৈ যাইছে। এইটো পিছতে আৰু এটা আছে, এইটো যদি ভাঙি যায় নতুন ৰিপ্লেচ কৰিব। এতিয়া ক্লেইম কৰিবৰ কাৰণেতো আপুনি পইলা কোম্পানীকে ইণ্টিমেশ্যন দিব লাগে। ইণ্টিমেশ্যন মানে কোম্পানীকে এক্সিডেণ্ট হৈছে ক্লেইম কৰিবলৈ আছে মানে জনাব লাগে। ইণ্টিমেশ্যন মতলব এইটো আছে। হ'লে বিফৰ ডেট আপুনি ইয়াতে গাড়ী লগা এষ্টিমেশ্যনটো বনাই কিনে ৰেডি কৰি লৈ যাব লাগে। মানে এনেই কিমান খৰচা ওলাব এইটো? হয়, কিমান যাব এইটো ছাৰ্ভিচ চেণ্টাৰ বডি ইনচাৰ্জ কাম কৰি দিব এইটো না? হয়, কাম কৰি দিব ইয়াতে ছাৰ্ভিচ খান পৰাই বনাই দিব। এইটো লৈ কিনে কোম্পানীতে যাব লাগে। তো যোৱাৰ পিছতেহে কোম্পানীৰ পৰা ছাৰ্ভে এপইণ্ট কৰিব। ছাৰ্ভেয়াৰ এপইণ্ট কৰিব। ছাৰ্ভেয়াৰ আহি কিনে ফটোখন ল'ব। এইটো কাৰণে ছাৰ্ভেয়াৰ হাতক ইয়াতে হাত নাযাব লাগে। ছাৰ্ভে নাদক নুখুলিবলৈ লাগে না? নখুলিব লাগে, কেনেকৈ আনি কিনে ৰাখিছে এনেকৈ ৰাখিব। যেতিয়া ছাৰ্ভেয়াৰ পৰা ফটো লোৱাৰ পিছতেহে তাহান চামানটো খুলিব। তো খুলি কিনে ৰখাৰ পিছতে আৰু একবাৰ ফটো ল'ব। তাৰপিছতে ফটো লোৱাৰ পিছতে আৰু কমপ্লিট হ'ব। কমপ্লিট হোৱাৰ পিছতে ডেলিভাৰ হ'ব তাৰমানে আৰু একবাৰ ফটো ল'ব। এইটো পিছতেহে ছাৰ্ভেৰ পৰা ৰিপৰ্টটো ফাইনেল ৰিপৰ্টটো কোম্পানীকে ছাবমিট হয়। এইটো ছাবমিট কৰাৰ পিছতেহে আৰু কোম্পানীৰ পৰা ৰিপৰ্টটো ফাৰ্ডাৰ হেড অফিচ খানকে ছাবমিট কৰিব। এইটো পিছতে ক্লেইম প্ৰচেছটো চুৰু হ'ব। পেমেণ্টখন তাতে হ'ব? পেমেণ্টখনটো লাষ্ট পাৰ্ট। পেমেণ্ট মেথড কি আছে না নাই? পেমেণ্ট মেথডটো এনেকুৱা আছে, স্পেচিয়েলি ডিমাপুৰ কাউণ্টিটো ইমান নাথাকিব হ'লে দুটা কিচিম আছে, একটা কেছলেছ আছে, একটা ৰিএম্বাৰ্চমেণ্ট টাইপ আছে। তো ৰিএম্বাৰ্চমেণ্ট মানে বেছি মানুহ জানি থাকিব। ৰিএম্বাৰ্চমেণ্ট মানে নিজৰ পৰা পইলা খৰচা কৰিব। হয়, নিজৰ পৰা পইলা খৰচা কৰিব, এইটো পিছতেহে ক্লেইম কৰিব। আৰু কেছলেছ হৈছে ক'লে গাড়ী লাগ ডিলাৰ আৰু ইঞ্চুৰেঞ্চ কোম্পানীয়ে লেনা দেনা কৰিব। মালিকটো গাড়ীটো বনাই খতম হৈছে, চলাই নাই যাই যাব। গাড়ী নাৰাখিব তান বনাই দিব, লৈ নাযায় যাব। হয়, হয়। হ'লেও এইটো ডিমাপুৰতে নাই না? ডিমাপুৰতে আছে, হ'লেও বেছিভাগ নাই। হয়, হ'লেও এইটো পাৰিলে এইটো সুধিবি কেছলেছ আছে নে নাই, থাকিলে আৰু বেছি ভাল। মই আৰু একটা সুধিব, এইটোতো প্ৰাইভেট গাড়ী আছে না? প্ৰাইভেট গাড়ী হয়। তো কোনটো জেগাতে লাগি হৈছে, নহ'লে এক্সিডেণ্ট হৈছে গৈ না? তো তাতে পৰা ফটোখন খিচিব লাগে না নালাগে? নাই, প্ৰাইভেট গাড়ী হ'লেতো নালাগে না? এতিয়া কমাৰ্চিয়েল হ'ব, তেতিয়াহে স্পট ভেৰিফিকেশ্যন হ'ব। ফটো খিচিব লাগে? ফটো খিচিব লাগে। তো এইটো গাড়ীটো উঠাই আনিব পাৰে, প্ৰাইভেট গাড়ী আনিব? হয়, সেনে উঠাই আনিব। টু হুইলাৰ বি ছেম? টু হুইলাৰ বি ছেম? হয়, ছেম হ'ব। এতিয়া আমি ইঞ্চুৰেঞ্চ ক্লেইম কৰিবলৈ কাৰণে ইঞ্চুৰেঞ্চ অফিচ টাইন আছে, এণ্ড অফিচটো আছে এইটো নিউ ইণ্ডিয়া ইঞ্চুৰেঞ্চ কোম্পানী। তো এতিয়া এইটো যাব, এইটো ঠিক চিটি টাৱাৰ ওচৰতে আছে, চিটি টাৱাৰ তাতে আছে। তো চিটি টাৱাৰ ইয়াতে ওচৰতে আছে, এণ্ড অফিচ ভিতৰতে যায় কিনে এইটো এণ্ট্ৰিৰ কাৰণে ইয়াতে আছে ৰাস্তা, আৰু সেইটো গালি এটা আছে, তাতে হলিপুৰ চাইড থাকিব। আমি এতিয়া 700 লগা ডকুমেণ্টছটো ইণ্টিমেশ্যনটো ছাবমিট কৰিবলৈ আছে। তো আপুনি নিটো চাবি বৰ্ড আছে, ছেকেণ্ড ফ্ল'ৰতে থাকিব দেই, নিউ ইণ্ডিয়া ইঞ্চুৰেঞ্চ কোম্পানী এইটো আছে, এণ্ড এণ্ট্ৰিটো এইটো আছে। আমি আনিতে ইঞ্চুৰেঞ্চ অফিচতে পहुঁচিছে, এণ্ড আপুনি চাবি এইটো শ্ব'ৰুম পৰা ডিলাৰ পৰা দিয়া ইণ্টিমেশ্যনটো এইটো কপিটো এইটো আছে দেই, কিমান ইষ্টিমেট ওলাইছে, আৰু ফৰ্মটো এইটো আছে, ক্লেইম ইণ্টিমেশ্যন ফৰ্মটো এইটো আছে, এইটো লৈ কিনে ইয়াতে লিখিব।
আৰু এইটো মোটৰ ক্লেইম ফৰ্ম এইটো দুইটা ফিল আপ কৰিব আৰু ৰিকুৱাৰ্ড ডকুমেণ্টছ খান কি আছে বোলে এইটো ইঞ্চুৰেঞ্চ পলিচিটো বুজাইছে ফাৰ্ষ্ট পাৰ্টি লগা আৰু এইটো গাড়ী লা RC এইটো ড্ৰাইভিং লাইচেন্স আছে আৰু আধাৰ কাৰ্ড এনেকুৱা ডকুমেণ্টছ খান তো আনি কিনে মদত কৰি দি আছে এনেকুৱা কাৰণে তাইৰ মদত কৰি দি আছে নহ'লেতো বেছিভাগতো মালিক খানে লৈ নাই দে টানি চিনা চিনি হ'ব তাইৰ অফিচটো পাই না লিখি আছে এতিয়া এণ্ট্ৰি কৰা পিছতে ইয়াতে অফিচতে ইয়াতে ছাবমিট কৰি দিব তাইৰ লগতে চব লিখি লৈছে ঠিক ঠাক কৰি না এতিয়া ফৰ্মটো এইটো ছাবমিট কৰি দিব তো ফৰ্ম ছাবমিট কৰিবলৈ এতিয়া যাই আছে এতিয়া ফৰ্মটো তাতে ছাবমিট কৰি দিব এনেকুৱা কৰি ডিটেইলছখন চেক কৰিব চেক কৰাৰ পিছতে সাৰ্ভাৰটো যায় না ডিলাৰে যায় না গাড়ীটো চেক কৰিব ফটোখন ক্লিক কৰিব এনেকুৱা প্ৰচেছ আছে আমি যেতিয়া নতুন গাড়ী কিনে তেতিয়া 4-wheeler খানটো 3 years ইঞ্চুৰেঞ্চ পায় 2-wheelers খানটো 5 years পায় হ'লেবি তাতে ফাৰ্ষ্ট পাৰ্টিটো এক চালে থাকে দেই 2-wheeler বি হ'বি 4-wheeler বি এক চালে থাকে আমি এইটো ৰিনিউ কৰিবলৈ লাগে আমি বেছিভাগভাৱে গাড়ী নতুন কিনা দামতেতো আমি গাড়ীটো 3 সাল ইঞ্চুৰেঞ্চ আছে এক্সিডেণ্ট হৈছে যায় না ক্লেইম কৰিব এনেকুৱা নহয় দেই ইঞ্চুৰেঞ্চটো যদি ৰিনিউ কৰা নাই ফাৰ্ষ্ট পাৰ্টি এক চালে থাকে কৰা নাই বুলিতো একো নাপাব ফাৰ্ষ্ট পাৰ্টি মিনছ অন ডেমেজ এক্সটাৰ্নেল বডি গাড়ীতে বেয়া হোৱা এইটো পাব থাৰ্ড পাৰ্টি মিনছ ইণ্টাৰনেল মানুহ বহি থকা জখম মৰিছে এইটো তাৰমানে ইঞ্চুৰেঞ্চ পৰা আমি এনেকৈ হেল্প কৰোঁ এইটো ক্লিয়াৰ হৈ যাইছে না তো ৰিনিউ কৰিব পাৰা এইটো পিছতে একদম ইম্পৰ্টেণ্ট আছে ছেকেণ্ড হেণ্ড গাড়ী কিনান বেছিভাগ কি কৰে আমি নাগালেণ্ডে বেছিভাগ দেখিছে গাড়ীটো এনেই বিক্ৰী কৰি দিয়ে বুলিবি কিনা মানুহবি আৰু বিক্ৰী কৰা মানুহবি ইম্পৰ্টেঞ্চ নিদিয়ে ডেট ইজ নেম ট্ৰেন্সফাৰ কৰিবলৈ কাৰণে আমি গাড়ীটো এনেই চলাই থাকে আৰু কয়ে ইঞ্চুৰেঞ্চ আছে মোলা গাড়ীতে বুলিবি এনেই নহয় দেই থাৰ্ড পাৰ্টি ইঞ্চুৰেঞ্চ যদি আপুনি আছে গাড়ীতে ফাৰ্ষ্ট পাৰ্টি বি থাৰ্ড পাৰ্টি বি আছে আপুনি গাড়ী কিনিছে আপোনাৰ নাম দি গাড়ীটো ট্ৰেন্সফাৰ কৰা নাই ইঞ্চুৰেঞ্চ বি যদি আপোনাৰ নাম দি নাই তো গাড়ীটো এক্সিডেণ্ট হৈছে মানুহ মৰিছে বোলে একো নাপাব আপোনাৰ নাম দি গাড়ী বি নহয় ইঞ্চুৰেঞ্চ বি নাই আপুনি কিনা পাব তো আপনি পারাতো গাড়ি কিনা পিছরে নেম ট্রান্সফার করবি গাড়ি লাগা ইন্স্যুরেন্স বি নেম ট্রান্সফার করবি আপনি কোনটো অফিসতে কোনটো এজেন্ট মধ্যে কন্ট্যাক্ট করি না নেম ইন্স্যুরেন্স বনাইছে তাহানকে কন্ট্যাক্ট করবি আরাম পৰা নেম বি চেঞ্জ করলে পারে দে ইন্স্যুরেন্স লা একো দিগদার নাই এটো বি ক্লিয়ার হয়ে যাইছে এন্ড আপনি যদি এক্সাম্পল নিউ ইন্ডিয়া ইন্স্যুরেন্স পৰা আপনি যদি ইন্স্যুরেন্স পলিসিটো বনাইছে তো আপনি যাই না এনে ডিমাপুর আউট অফ ডিমাপুর যাই আছে ডিমাপুর অফিস পৰা বনাইছে কবি আপনি যাইছে আসাম ফিলে যাইছে গুৱাহাটীতে যাইছে তাতে এক্সিডেণ্ট হৈছে তো আপনি ভাবিব ডিমাপুর নিউ ইন্ডিয়া ইন্স্যুরেন্স অফিসতে যাবলৈ লাগে বুলি এনেকুৱা নহয় আপনি গুৱাহাটী লগা নিউ ইন্ডিয়া ইন্স্যুরেন্স অফিসতে বি যাই কিনে বি তাতে পৰা বি আপনি ক্লেইমখন কৰিবলৈ পাৰিব দেই এইটো বি মই আপোনালোকে ক্লিয়াৰলি জনাই দি আছে এণ্ড এতিয়া থাৰ্ডটো আছে পলিচি বি ফাৰ্ষ্ট পাৰ্টিটো দুইটা থাকে ডেট ইজ একটাটো আছে নৰ্মেল পেকেজ পলিচি আৰু একটাটো আছে এনহেন্স পলিচি এতিয়া 127 এনহেন্স পলিচি আছে তো এনহেন্স পলিচিটো কি আছে বোলে প্ৰিমিয়াম বেছি হ'ব তাতে বুলিবি প্ৰিমিয়াম বেছি হোৱা নিচিনা ক্লেইম কৰাৰ টাইম দিবি এমাউণ্ট বেছি কভাৰ কৰিবলৈ পাৰিব এইটো একটা নৰ্মেল পেকেজ পলিচিটো প্ৰিমিয়াম এনহেন্স পৰা প্ৰিমিয়াম অলপ কমতি হ'ব আৰু তাতে আমি ক্লেইম কৰাৰ টাইম দিবি তাতে পেকেজ অলপ কমতি পাব আমি এইটোৱে ডিফাৰেঞ্চ আছে এইটোৱে মই জনাই দিয়া আছে তো এতিয়া 127 লগা 127 লগাটো এইটো এনহেন্স পলিচি আছে তো মই এতিয়া আপোনালোকে ইঞ্চুৰেঞ্চ কিনে ক্লেইম কৰিব লাগে কি মেথড আছে দেখাই দিছে বেছি ইজি আছে তো আপনার যদি গাড়ি লাগি হয়েছে ঝাগড়া নকরিবে ইন্স্যুরেন্স পুরা কভার করে দেবো থার্ড পার্টিতে বেশিরভাগ সব গাড়িতে থাকে আর থাকা না গেলে করে লবি থার্ড পার্টি থাকাটো হয়েছে আপনি যদি কোনোবা মানুষকে যেনে মারি দিছে কোনোবা মানুহ গাড়ীতে থাকা মৰিছে ভিতৰতে তো থাৰ্ড পাৰ্টিৰ পৰা কভাৰ কৰে তো আপুনি বি আৰু দুসৰা মানুহ বি এটলিষ্ট অলপ এমাউণ্ট হেল্প হ'ব এইটো মানে পাৰাটো থাৰ্ড পাৰ্টি কৰিবলৈ কাৰণে নেগলেক্ট নকৰিবি এমাউণ্ট বি বেছি কমতি আছে ইমান বেছিকৈ নহয় এইটো মানে পাৰাটো আপুনি ইঞ্চুৰেঞ্চটো মন দিবি দেই ইঞ্চুৰেঞ্চ ৰিনিউ কৰিবলৈ মন দিবি দেই কোনে মই এইটো আপোনালোকে ৰিকুৱেষ্ট কৰিছে আৰু আপুনি যদি ফাৰ্ষ্ট পাৰ্টি থাৰ্ড পাৰ্টি ইঞ্চুৰেঞ্চখন যদি বনাবলৈ মন আছে গ'লে
ৰিনিউ হান কৰিবলৈ মন আছে নহ'লে নতুন বনাবলৈ মন আছে বুলিতো কণ্টেক্ট নম্বৰ ডিছক্ৰিপশ্যন বক্সত থাকিব দেই এইটো অফলাইন আছে দেই আপুনি যদি এইটো কণ্টেক্ট নম্বৰ পৰা যদি ইঞ্চুৰেঞ্চ বনাইছে বোলে আপুনি নিনা গাড়ীখন এক্সিডেণ্ট হোৱাত আপুনি বেছি হেল্প হ'ব হৈছে বোলে এইটো কণ্টেক্ট নম্বৰতে আপুনি তাইৰ হাতৰ পৰা বনাইছে বোলে তাইকে ফোন কৰিবি তাইৰ পৰাহে পূৰা এৰেঞ্জমেণ্ট কৰিব এতিয়া এইটো গাড়ী তাইলা চাইড পৰা হালা আছে এইটো মানে তাইকে খবৰ দি কিনা তাই এইটো ইণ্টিমেশ্যনটো লৈ কিনা অফিচ যায় না তাইৰ পৰা কৰিবলৈ আছে চাৰ্ভেটো তাই নহয় দুসৰা এনেকুৱা প্ৰচেছ ইজি আছে একদম এইটো কাৰণে ডিছক্ৰিপশ্যন বক্সটি মই কণ্টেক্ট ৰাখি দিব দেই চ' এইটো ভিডিঅ'ৰ পৰা যদি আপোনালোকে হেল্পফুল লাগিছে বুলিতো মোক কিন্তু গ্ৰ' কৰিবলৈ হেল্প কৰিবি টু ছাবস্ক্ৰাইব এডভাইচফুল এণ্ড অলছ' আই উড লাইক টু থেংক নিউ ইণ্ডিয়া ইঞ্চুৰেঞ্চ অফিচ আহি কিনে মোক এইটো ভিডিঅ'টো শ্বুট কৰিবলৈ দিয়াৰ কাৰণে বেছি থেংক ইউ আছে আৰু ভিউৱাৰ্ছ খানকে কিবা লাৰ্ণ কৰিছে বুলিতো শ্বেয়াৰ কৰিবি আৰু এইটো ভিডিঅ'ৰ পৰা নাজানা মানুহ বেছি হেল্প হ'ব দেই কিন্তু মই জনাই দি আছে চ' দেটছ অল থেংক ইউ ছ' মাছ